dia ako. Guys, welcome back to my channel Tutumaina's vlog. Tutumaina's vlog le apnar hokoluke punorbar swagatam janaisu. Baby, rock-a-bye. I'm gonna rock you, rock-a-bye, baby. Don't you cry. Bang bang bang. আজি যেহেতু 26 জানুৱাৰী হয় ৰিপাব্লিক ডে সো এটো কাৰণে সকলোকে গণতন্ত্ৰ দিৱসৰ বহুত বহুত শুভেচ্ছা যাচিছো আৰু সো এটো কাৰণে আমি পেৰেড চাবলৈ আহিছিলো লীলাবাৰী 13 বেটেলিয়ন কেম্পৰ পেৰেড হয় সো তাত চাবলৈ আহিছিলো তেন্তে চাও আহক আজি পেৰেড অনুষ্ঠান আৰু পেৰেড গাইজি টাউন ফেক্টৰ নগেন শইকীয়াদেৱৰ নেতৃত্বত অভিবাদন মঞ্চৰ লিখে সন্মানীয় অতিথি মহোদয় অভিবাদন জনাব এয়া অভিবাদন মঞ্চৰ সন্মুখত গৌৰৱনায়ক পুলেন বসুমতাৰীদেৱে অভিবাদন জনাইছে গণতন্ত্ৰ দিৱস তাৰ কাৰণে আমাৰ এফালে কেম্পটো পাতিছে আৰু এতিয়া খেল খেলাই আছে আমি আহিছো চাবলৈ খেলটো আৰু দেখাই আছো আপোনালোকক চাওক ৰিপাব্লিক ডে ছাব্বিছ জানুৱাৰী বুলি আজি ভাবিলোঁ অলপমান ফুৰিবলৈ যাওঁ আৰু সেই ওচৰৰ ববৌ এজনী ঘৰত আহিলোঁ আৰু লগতে মোৰ ফ্ৰেণ্ড এজনী ঘৰলৈও গৈছিলোঁ আৰু সেনেদৰে কেইবা ঘৰতো ফুৰিব লগা হ'ল আৰু খানাটো আজি ইয়াতে চলিব আৰু তাতে মই এটা ভাইটি লগ পাইছিলোঁ সি জনগণ মনতো গাইছিলে আহকচোন চাওঁ সি কিমান সুন্দৰকৈ গাইছে কোৱা আৰু মই এটা ৰাষ্ট্ৰীয় সংগীত কোৱা আৰু এতিয়া মই গৈ আছো মোৰ এজনী বান্ধৱী ওচৰলৈ যিজনী মোৰ চাইল্ডহুড ফ্ৰেণ্ড হয় তাই ঘৰতো আহিলোঁ আজি সো এইটো কাৰণে তাইক মই দেখাম আৰু আপোনালোকে দেখিছে চাগে মোৰ দুটামান ভিডিঅ'ত সো মোৰ লগৰজনী হৈছে এইজনী কৰিশ্মা কৈ দেখিবা এটা হেল্ল' ইমান ৰ'দ নহয় দেখিয়ে পোৱা নহয় তুতু আজি আমাৰ ইয়ালৈ আহিছে নাহি আজি আহিছে আহোঁ এনেই কৈছে দেই আজি অহাই নাই আমাৰ ঘৰলৈ ইয়াৰ ৰিপাব্লিক ডে চাবলৈ আহি পেলাই আহিছে মিলিছে আৰু ভগৱানে মিলাইছে নহয় কিবা এটা কৈ দিয়া তুমি মোৰ চেনেলটোৰ কথা তাই চেনেলটো আপোনালোকে চাব তাই ধুনীয়া ধুনীয়া ভিডিঅ' বনাই দেই আৰু লাইক কৰিব শ্বেয়াৰ কৰিব সাবস্ক্ৰাইব কৰি দিব আৰু কিবা বেল আইকনটো টিপি অল কৰি দিব বেল আইকনটো টিপি দিব আহিছো জানেনে আমাৰ এই টিকলিজনী ঘৰত তুমি হাই কৈ দিয়া এনেকৈ হাই কৈ দিয়া দেখা হাই কৈ দিয়া হাই আজি টিকলিহঁতৰ ঘৰত খানা খাবলৈ আহিছো আৰু টিকলিত কি খাই আছে দেখাই দিয়া এইটো এই আমাৰ টিকলিয়ে চকলেট খাই আছে নামটো ক'বা নি নামটো কৈ দিবা নি আহি দিয়া আকৌ দেখিলে আমাৰ ছোৱালীজনী কিমান স্মাৰ্ট আজি আমাৰ খানাটো মাছেৰে চলিব মাংস আছে বা গাহৰি কিন্তু এইটো চাওক আমাৰ মাছ কিমান ডাঙৰ মাছ বুজিছে ভিডিঅ' আৰু এটা বেলেগ ভিডিঅ' মই এড কৰি দিম মানে বাৰ বাৰ্থডে আছিলে মাইনাৰ বাৰ্থডে আছিলে চ' মাইনাৰ বাৰ্থডেটো সৰুকৈ চেলিব্ৰেট কৰা হৈছিলে চ' মই ভিডিঅ'টোৰ মাজতে অলপমান দেখাম তো চাই থাকিব চ'
গাইজ মইনাৰ কেকটো ৰেডি হৈ গ'ল আৰু এতিয়া কাটিবলৈ বাকী চ' আমি এতিয়া কেকটো কেনেদৰে বনালোঁ চাই লওঁ আহক বনাবলৈ পোনপ্ৰথমে মই ইয়াতে আধা কাপ ইমানটো চাইজৰ কাপত আধা কাপ মই ৰিফাইন তেল দিছিলোঁ তাৰপিছত ইয়াত দিলোঁ মই এটা কণী দিলোঁ আৰু তাৰপিছতে ইয়াতে মই চেনি দিলোঁ আধা কাপ আৰু এইখিনি মই এতিয়া প্ৰথমে মিক্স কৰি ল'ম ভালদৰে তাৰপিছতে ইয়াতে দিম ময়দা আৰু বেকিং পাউডাৰ ইয়াত দিম ময়দা দিম ইয়াতে 2 কাপ ময়দা দিলোঁ পাউডাৰ 1 চামুচ দিছোঁ এইখিনি ভালদৰে ফেটি লোৱাৰ পাছতে মই ইয়াতে ফুড কালাৰ মিক্স কৰি দিছোঁ ৰেড কালাৰ ইয়াতে মই চামুচ দি দিলোঁ আৰু তাৰপিছত এইখিনি ভালদৰে মিক্স কৰি ল'ম আৰু এইটো ভালদৰে মিক্স কৰিলোঁ আৰু এয়া চাওক কেনেদৰে ইয়াৰ টেক্সচাৰটো কেনেকুৱা হৈ গৈছে তাৰপিছতে এইদৰে এটা টিফিনৰ বাতিত এইদৰে মই দি দিছোঁ এখন কাগজ দিছোঁ প্ৰথমে তাৰপিছত এইদৰে দি দিলোঁ মাইনাৰ বাৰ্থডে আছে আজি আৰু সেইটো কাৰণে মই এটা ঘৰতে কেক বনালোঁ আৰু যিহেতু বস্তু চব নাছিলে কিন্তু তথাপিও ট্ৰাই কৰিলোঁ এটা বনাবৰ কাৰণে সৰুকৈ আৰু এয়া বনালোঁ আৰু মই ডেক'ৰেট কৰি দিলোঁ তাৰপিছতে এতিয়া আমি কেকটো কাটিম মা আৰু মই যিহেতু মইনা ইয়াত নাই আৰু সেইটোৰপৰা মায়ে আৰু মই কেকটো কাটিম ধৰা ফটো মাৰিবলৈ Happy birthday to you Happy birthday to you Happy birthday dear Maina Happy birthday to you Dapat hati dia udah ya Itu quiet দেখে নহয় দেখো এই পিচ মইনাৰ কাৰণে যিহেতু মইনা ইয়াত নাই কিন্তু তাইৰ কাৰণে এই পিচ মইনা হেপী বাৰ্থডে আৰু তুমি যাতে সদায় ভালকৈ থাকা তাইৰ কামনা কৰিছোঁ আৰু মায়েও কৈছে গড ব্লেছ ইউ গাইজ আজি যিহেতু মাইনাৰ বাৰ্থডে হয় আৰু মাইনা ইয়াত নাই আৰু এইটো কাৰণে মই ভাবিলোঁ আজি সৰুকৈ কেক এটা বনাই তাইৰ নামতে কেকটো কাটিম আৰু মা আৰু মই আৰু যিহেতু তাই ইয়াত নাথাকে আৰু এইটোৰপৰা ভাবিলোঁ যে আমি অলপমান ভিডিঅ' কৰোঁ লগতে আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ চ' ফাৰ্ষ্ট অফ অল মাইনা হেপী বাৰ্থডে আৰু তোমাৰ জন্মদিনৰ বহুত বহুত শুভেচ্ছা থাকিল আৰু তোমাৰ সকলো যাতে মনৰ আশা পূৰণ হওক আৰু তুমি যি বিচাৰা তাকে যাতে পোৱা তাৰ কাৰণে আমি কামনা কৰিছোঁ মানে হেপী বাৰ্থডে তাই সুখী হৈ যাওক আৰু ভালকৈ থাকা আৰু আমিও ইয়াৰ পৰা চাই থাকিম তুমি সুখী আমিও সুখী চ' কেকটো আমি কাটিলোঁ অলৰেডি আৰু এতিয়া আমি খাম টুটুকে খুৱাইছোঁ আৰু মানে তোমাৰ কাৰণে বাৰ্থডে পাতিছোঁ কিন্তু টুটুকে খুৱাইছোঁ তুমি যে নাই তাৰপৰা আহি পাই গ'লো আৰু এয়া মাৰ কেনেকুৱা হৈছে কৈ দিয়া ভাল হৈছে মই বনাইছোঁ মইনাৰ কাৰণে চ' মাইনা এগেইন হেপী বাৰ্থডে তুমি কোৱা একেলগে হেপী বাৰ্থডে মাইনাই তাতো অলপমান সৰু সুৰাকৈ তাইৰ বাৰ্থডে চেলিব্ৰেট কৰিছিলে মাইনা মানে বাৰ লগৰ এজনীয়ে অলপমান সৰু সুৰা ছাৰপ্ৰাইজ এটা দিছিলে চ' তাৰে ভিডিঅ' অলপমান মোক কৰি দিছে তেন্তে চাওঁ আহক কেনেদৰে তাই চেলিব্ৰেট কৰিলে নিজৰ বাৰ্থডে উইচ কৰি লওঁ ৰ কিবা এটা বান্ধি লওঁ এয়া সুমনৰ তুমি কোৱা ওচৰতে আহা অকণমান তুমি কোৱা প্ৰথমে এয়া টুটুৰ ফ্ৰেণ্ডৰ কাৰণে কেক মা ভাগ মই খাই দিছোঁ পাপা ভাগ মই খাই দিছোঁ এতিয়া বাৰ্থডে গাৰ্ল কেক খাব এতিয়া বাৰ্থডে গাৰ্ল এতিয়া এইটো ভাগ এয়া ডুগু ভাগ
আপোনালোকে চাওক হৈ গ'ল বাৰ্থডে গাৰ্লৰ কেক আৰু এইফালে বাৰ্থডে গাৰ্ল আৰু ফাইনেলি ৰুমটো অলপ চলপ ডেক'ৰেট হ'ল আপোনালোকে চাওক আৰু কেনেকৈ হ'লে ক'ব সুমনে মোৰ কাৰণে ইমান ধুনীয়াকৈ ডেক'ৰেট কৰিছে ভাল লাগিলে বহুত তাৰ কাৰণে থেংক ইউ তাৰপিছত আৰু কেকটো বহুত মজা খাব লাগে গাইজ আজিৰ ভিডিঅ'টো ইমানেই আছিলে যদিহে ভিডিঅ'টো ভাল লাগিলে তেন্তে ভিডিঅ'টো লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব আৰু যদিহে মোৰ চেনেলটোলৈ নতুনকৈ আহিছে তেন্তে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব তেন্তে আজিলৈ আহিছোঁ